বিজেপি মুক্ত অসম গঢ়াৰ লক্ষ্যৰে বটদ্ৰৱাত কংগ্ৰেছ নেতৃত্ব। গুৰুজনাৰ আশীষ লৈ অসম বচাও আহক কাৰ্যসূচীৰ শুভাৰম্ভ। একত্ৰিত হৈ এই যাত্ৰাত অংশগ্ৰহণৰ আহ্বান ৰকিবুল হুছেইনৰ। বিজেপি মুক্ত অসম গঢ়াৰ লক্ষ্যৰে মহাজোঁট বান্ধোনেৰে শাসনাধিষ্ঠ চৰকাৰৰ সন্মুখত প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে কংগ্ৰেছ তথা মহাজোঁটে। শুকুৰবাৰে বটদ্ৰৱা থানত গুৰুজনাক সেৱা আগবঢ়াই অসম বচাও আহক কাৰ্যসূচীৰ শুভাৰম্ভ কৰে অসম প্ৰদেশ কংগ্ৰেছে। বটদ্ৰৱাত অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং, এপিচিচিৰ সভাপতি ৰিপুণ বৰা, কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ, জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুছেইন আৰু প্ৰাক্তন বিধায়ক গৌতম বৰাৰ উপস্থিতিত শুভাৰম্ভ হয় অসম বচাও আহক কাৰ্যসূচীৰ। এই যাত্ৰা অসমৰ জনতাৰ যাত্ৰা। এই যাত্ৰাই চৰকাৰৰ প্ৰকৃত স্বৰূপ উদঙাব। আজ হামাৰি অহোম বচাও আহক যাত্ৰা পুৰে প্ৰদেশ কা সবচে পহলি যাত্ৰা কি আজ শুৰুৱাত হুই হে। ইয়ে যাত্ৰা आसाम की जनता की यात्रा है, उन गरीबों की यात्रा है, उन बेरोजगारी की यात्रा है और इस यात्रा के द्वारा इस सरकार का असली चेहरा आसाम की जनता के सामने लेके आएंगे। आज एक और शुरुआत सीएलपी लीडर साहब करेंगे, कल शुरुआत मैनिफेस्टो कमेटी के चेयरमैन करेंगे गौरव गोगोई साहब, उसके साथ साथ सुष्मिता देव जी शुरुआत करेंगे बराक वैली के अंदर और ये पूरे आसाम के गांव गांव ढानी ढानी हर इलाके के अंदर ये यात्रा जाएगी, जनता की यात्रा, जनता के सामने उनकी बात सुनेगी और हमारा जो एक मैनिफेस्टो बनाना है, जन घोषणा पत्र जो हम बना रहे हैं, उसके लिए हम गरीब से गरीब व्यक्ति के घर में जाके उनकी बात सुनेंगे। बीजेपी सरकारे अहोमर जाति माटी भेटी विपन्न करिले बुली अभिजोग अहोम प्रदेश कांग्रेस कमिटीर सभापति रिपुण बरार। অসমে আজি বিভিন্ন প্ৰকাৰে আক্ৰমণৰ লক্ষ্য হৈছে, প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। অৰ্থনৈতিকভাৱে অসম বিপৰ্যস্ত। বিজেপিয়ে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰিছে। অসমৰ সাতাম পুৰুষীয়া সম্প্ৰীতি থানবান কৰিছে বিজেপি আৰ এছ এছে। আমি বৰদোৱা স্থানৰ পৰা গুৰুজনাৰ আশীৰ্বাদ লৈ আমি আজি এই যাত্ৰা আৰম্ভ কৰিছোঁ। যদিও আমি কংগ্ৰেছ দলে আমাৰ বেনাৰত এই যাত্ৰা আৰম্ভ কৰিছোঁ, কিন্তু প্ৰকৃততে এই যাত্ৰা সমগ্ৰ অসমবাসীৰ যাত্ৰা। অসমক বচাব লাগে। আজি বিভিন্ন ধৰণে আজি অসম প্ৰত্যাহ্বান সন্মুখীন হৈছে, আক্ৰমণৰ সন্মুখীন হৈছে। অৰ্থনৈতিকভাৱে অসম খতম হৈ গৈছে, মূল্যবৃদ্ধিয়ে অসমৰ ৰাজ্যক জুৰুলা কৰিছে, কেন্দ্ৰ চৰকাৰৰ যি মাহিয়া দৃষ্টিভংগী আমাৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰিলে। বিজেপি আৰু আৰ এছ এছে গুৰুজনাই শংকৰদেৱ আৰু আজান ফকীৰে যি আমাৰ সাম্প্ৰদায়িক সম্প্ৰীতিৰে বৰ অসমৰ ভেটি অসমত সুদৃঢ় কৰিছিল, আজি তাকো থানবান কৰিছিল। প্ৰয়াত নেতা তৰুণ গগৈ ডাঙৰীয়াই যেনেকৈ অসম বচাইছিল, এ জি পিৰ অপশাসনৰ পৰা 15 বছৰ অসম সুৰক্ষিত কৰি ৰাখিছে আৰু এই 5 বছৰত পুনৰ অসম থানবান হৈ গ'ল। আৰু সেইকাৰণে আজি আমি কংগ্ৰেছ দলে অসমৰ সকলো ৰাইজৰ শুভেচ্ছা লৈ আমি আজি অসম বচাও এই যাত্ৰা আমি আৰম্ভ কৰিছোঁ। মন্ত্ৰী হিমন্ত বিশ্বক তীব্ৰ সমালোচনা কৰি এ পি চি চিৰ সভাপতি ৰিপুণ বৰাই কয়, অসমৰ সকলো বিক্ৰী কৰিলে বিজেপিয়ে। হিমন্ত বিশ্ব আৰু বিজেপিয়ে অসমক নাগপুৰৰ ওচৰত, আৰ এছ এছৰ হাতত, আদানীৰ ওচৰত বিক্ৰী কৰিলে। আৰু অসম বিক্ৰী কৰিবলৈ কিবা বাকী থাকিল নেকি? এয়াৰপৰ্ট বিক্ৰী কৰিলে, ৰেল ষ্টেচন বিক্ৰী কৰিলে, তৈল ক্ষেত্ৰ বিক্ৰী কৰিলে, ৰিফাইনেৰী বিক্ৰী কৰিলে, অ' এন জি চি বিক্ৰী কৰিলে, কা আইনখন আনি অসমীয়া জাতিক বিক্ৰী কৰিলে, ইয়াৰ পিছত আৰু অসম বিক্ৰী কৰিবলৈ কিবা থাকিল নেকি? হিমন্ত বিশ্বই বিজেপিয়ে অসমৰ নাগপুৰত বিক্ৰী কৰিছে, আদানীৰ ওচৰত বিক্ৰী কৰিছে, আৰ এছ এছৰ ওচৰত বিক্ৰী কৰিছে। সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধি নিবনুৱা সমস্যাই জুৰুলা কৰিছে ৰাজ্যবাসীক। এনে প্ৰতিকূল পৰিস্থিতিৰ পৰা পৰিত্ৰাণ পাবলৈ জনতাই আজি কংগ্ৰেছলৈ আশাৰে বাট চাইছে বুলি মন্তব্য জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ। জনতাৰ ধনেৰে চৰকাৰৰ জনপ্ৰতিনিধিয়ে আকাশ মাৰ্গত উৰিছে। এবছৰ, দুবছৰ, তিনিবছৰ, 4 বছৰ, 5 বছৰ, 6 বছৰ, 7 বছৰ, 8 বছৰ, 9 বছৰ, 10 বছৰ, 11 বছৰ, 12 বছৰ, 13 বছৰ, 14 বছৰ, 15 বছৰ, 16 বছৰ, 17 বছৰ, 18 বছৰ, 19 বছৰ, 20 বছৰ, 21 বছৰ, 22 বছৰ, 23 বছৰ, 24 বছৰ, 25 বছৰ, 26 বছৰ, 27 বছৰ, 28 বছৰ, 29 বছৰ, 30 বছৰ, 31 বছৰ, 32 বছৰ, 33 বছৰ, 34 বছৰ, 35 বছৰ, 36 বছৰ, 37 বছৰ, 38 বছৰ, 39 বছৰ, 40 বছৰ, 41 বছৰ, 42 বছৰ, 43 বছৰ, 44 বছৰ, 45 বছৰ, 46 বছৰ
বস্তুত আমি আমার ভূখ লাগিছে, ভূখ পিয়াহত আমি থাকিব পৰা নাই, সরকার বলে আকাশ দৌড়ি আছে। এক দিনত 30 লাখ টাকা এজন এজন মন্ত্রীয়ে খরচ করে, মুখ্যমন্ত্রীয়ে 30 লাখ টাকা এদিন হেলিকপ্টারত, দ্বিতীয় মুখ্যমন্ত্রীয়ে খরচ করে 30 লাখ টাকা এদিন, 60 লাখ টাকা এদিন যদি খরচ হয় তাহলে হেলিকপ্টারত 5 বছর কি খরচ হয়েছে আপনাদের হিসাব করব। আজ এই পয়সাবিল কার? আপনার পয়সা, খাজানার পয়সা বৃদ্ধি করেছে, আকাশ দৌড়িছে, আজ মূল্য বৃদ্ধি হয় আকাশরঙ্গী হয়েছে, আজ তেলের দাম 100+ হয়েছে, আজি আমাৰ পেট্রোল ডিজেলৰ দাম 100+ হৈছে। গুৰুজনাৰ আশীষ লৈ অসম বছৰ অংগীকাৰ, একত্ৰিত হৈ অসমক বছৰ আহ্বান ৰকিবুল হুছেইনৰ। আজি আমাৰ পেটৰ ভুকত কলমলাই থকা এই ৰাইজন ৰাতিপুৱা উঠি ভয় লাগে যে কি হ'ব, আমাৰ এই ভয় পৰা আমি বচাবলৈ আপোনালোকৰ ওচৰলৈ আহিছো, আপোনালোকৰ মূল্য বৃদ্ধি ৰোধ কৰিবলৈ আহিছো। আহক আমি সকলোৱে এই পবিত্ৰ স্থানৰ পৰা মহামূৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমি যেহেতু আরম্ভ করছো এই যাত্রা সফল হব, অসমের মানুষক আমি বসাম আর একত্রিত ভাবে বসাম। আহক যখন বাহির আছে আহক আমি সকলে অসমকে বসাব লাগিব, রাইজর দুঃখ দুর্দশার পর বসাব লাগিব, একত্রিত ভাবে আমি বসাব লাগিব, আহক আমি অসম বসাব, আহক। অসমৰ কলা কৃষ্টি সংস্কৃতিৰ জনক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানত সেৱা জনাই আৰম্ভ কৰা অসম বচাও আহক কাৰ্যসূচীৰে সমগ্ৰ অসমত সজাগতা সৃষ্টি কৰি এই যাত্ৰাৰ অন্ত পৰিব শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰৰ বাকৰিত। বটদ্ৰৱাৰ পৰা সৈফুল ইছলামৰ ৰিপৰ্ট, আসাম টক।